হেৰাই ভাড়া সকলো ভাৰতীয় যিকেইজন মানুহ আছে 125 কোটি মানুহে প্ৰত্যেকজনে 3 জোপাকৈ গছ ৰুৱে। APJ আব্দুল কালাম ছাৰে যিটো কৰি থৈ গ'ল, তেখেতৰ স্মৃতি ৰক্ষা হতে পৃথিৱীক বচাবৰ কাৰণে যিবোৰ কৰি থৈ গ'ল, সেই কথাষাৰ মানি আমি গছনি ৰুই গছপুলিটো ৰুলেই নহ'ব, গছপুলিটো ৰুই প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰিব লাগিব। তেতিয়া সমগ্ৰ বিশ্বই পৃথিৱীক ভাল পোৱাটোৱেই আমাৰ কৰ্তব্য। পৃথিৱীক ভাল পাব পাৰিলে সমগ্ৰ বিশ্বৰ প্ৰাণী জগতক আমি ভাল পাব পাৰিম।